হেল্ল' ভিউয়ার্স, মই আছো বর্তমান ডিব্রুগড় বিশ্ববিদ্যালয়ের দিউহাটৰ 23 নম্বৰ দোকানখনত। আৰু এইখনে হৈছে হেগাঁও, আৰু ইয়াতে বিভিন্ন ধৰণৰ ফ্ৰুটছৰ জুস পোৱা যায়, লগতে কফি আৰু বিভিন্ন ধৰণৰ শ্বেক পোৱা যায়। আপোনালোকে ইয়ালৈ আহিব পাৰিব, মই প্ৰায় ইয়ালৈ আহি থাকোঁ। মেনুখন মোৰ হাতত আছে, আপোনালোকে দেখিছে এইখন হৈছে মেনু। ইয়াতে বিভিন্ন ধৰণৰ জুস বা কফি বা বিভিন্ন ধৰণৰ শ্বেক পোৱা যায়। আপোনালোকে দেখিবলৈ পাইছে এইখন মই মেনু হাতত লৈ আছোঁ। Thank you.